ভ্যালেন্টাইন ডে ইমান চুপচাপ থাকিলে ভাল নালাগে, মোৰ লগত সকলোৱে একেলগে এনজয় কৰিব বুলি আশা ৰাখিলোঁ। যাব নোৱাৰা, আমাৰ তৰফৰ পৰা আছে ভেলেণ্টাইন গিফ্টছ কিছু, আৰু আমি সেয়া গিফ্ট আগবঢ়াবলৈ এতিয়া অনুৰোধ জনাম আৰ জে প্ৰণামী আমাৰ সৈতে হেণ্ডিং অফ দ্য গিফ্টছ। থেংক ইউ চ' মাছ, অকণমান জোৰে হাত চাপৰি ফৰ অল দ্য ভেলেণ্টাইন গিফ্টছ ফৰ মাধুৰী। থেংক ইউ চ' মাছ মাধুৰী।